আচ্ছা কে আজি আপোনালোকে পেট্ৰলিংটো যোৰহাটত আৰক্ষী নতুন সংযোজন হৈছে কেইদিনীয়া হ'ব কিবা চলি থাকিব এনেকুৱা খাটাং নহয় মানে থাকিব এইবোৰ প্ৰশিক্ষণ কেন্দ্ৰ আপোনাৰ ডেৰগাঁৱৰ পৰা অহা আছে হয় নাই নাই আছে তেনেকুৱা নহয় আমাৰ ধৰক এই চিটিটো অলৰেডি চলি থাকোঁ কৰিয়ে থাকোঁ এই জেগাটোতো নাছিলে ইয়াততো আমাৰ শিক্ষণ প্ৰশিক্ষণৰ কাৰণেহে মানে ৰখা হৈছিলে কিন্তু এতিয়াতো অলৰেডি চবৰে লাগু হৈ গ'লে এইটোতো চলিয়ে থাকিব এইটো সেইটো মানে লাগু চলি থাকিব সেইটো কাৰণে কোনো টেনশ্যন নাই ঘোঁৰাটো দেৰগাঁৱলৈ লৈ যাব লাগিব দেৰগাঁৱৰ পৰা অনা নিয়া কৰি থাকিব লাগিব এটা সময়লৈকে প্ৰশিক্ষণ তাৰপিছত ইয়াত স্থায়ীভাৱে থেংক ইউ।